Hello friends, কি খবৰ আপোনালোকৰ খবৰখাতি কি কম খবৰখাতি সকলো বেয়া যেটো পৰিস্থিতি আপোনালোকে দেখিছে মু গতিটো দেখিছে কৰ আছো মই সাগৰৰ মাজত আছো বহুত ডাঙৰ এখন সাগৰৰ মাজত আজি মই এনেকে আপোনালোকক ব্লগ ষ্টাৰ্ট কৰি দিছো আৰু একচুৱালি এইটো যেটো অৱস্থা এটো এছিল আমাৰ ঘৰৰ সন্মুখত আৰু বেলেগে মানে পানী মানে পুৰা শেষ হৈ গৈছে কিন্তু আমাৰ আমাৰ চাৰিওকাষে বৰ্তমান পানী এতিয়া পুৰা ভৰি পৰিছে কি ক'ম এতিয়া আমাৰ ঘৰ কি অৱস্থা আমাৰ পুখুৰী কি অৱস্থা গোটেইখিনি আপোনালোক দেখাম আৰু এইটো একচুৱেলি আমাৰ একদম পুৰা ঘৰৰ সন্মুখত এনেকুৱা অৱস্থা হৈ আছে মই যিমানখিনি আপোনাৰ যিমানখিনি পানী দেখিছোঁ যিমানখিনি নাই বাৰু সিমানখিনি নহ'লে পানী আছে মুঠতে আপোনালোকৰ ঘৰত দেখাইছোঁ কিন্তু ইয়াতে আজি পুৰা মাছ মাৰি আছে পূজা মানে পুৰা মাছ মাৰি আছে আপোনালোকক পুৰা মাছ মাৰোঁতে দেখাম তো পুৰা যিটো চাই থাকক পানীত কি ক'ব আহিলে কচোন তই মাছ কৰা মাছ পানীত নামি পূজা একদম আহি গ'ল খাটো হাতে গেলা পানী হবা খাতে সুজাব ৰগা মানে যিটো পৰিস্থিতি অসমত ন গৰু ছাগলী পা গৰু ছাগলী আৰু বিশেষকৈ আমাৰ এই খেতি বাতি নষ্ট হৈছে আমাৰ পুখুৰীত পানী হৈছে তাৰপিছত আৰু সেইপিনে সন্মুখত এইখিনি মৰা পতা কৰা হৈছিলে গোটেই মৰা পতাখিনি বৰ্তমান পানীত ডুবিল আৰু সেইটো আশা আশাটো নাই মৰিব গোটেই পানীখিনি আৰু পানী দেখিছে কিমান উঠি আহিছে সেইখিনি পানী শুকোৱালৈ বহুত দিন লাগি যাব মানে এতিয়া আজি ঘৰৰ সন্মুখৰ যিখন পথাৰ মই আগতে ভিডিঅ' এটা দেখুৱাইছিলোঁ যে ইমান ৰোৱাত অলপ পানী আছিলে আৰু এতিয়া চাওক এতিয়া ইয়াতে ইমান ইমান পানী আহে গোটেই পানী হৈ গৈছে গোটেই পথাৰত গেম খেলি আৰু ইয়াতে আপোনালোকে গেম খেলা কিমান টিক্স আছে আপোনাৰ থ্ৰী এক্স প্ৰেডিকশ্যন কৰিব লাগিব এতিয়া আপোনালোকক মই গোটেই আমি ইচ্ছা মানে গোটেই মেথডটো কেনেকৈ খেলিব লাগে কি কি কৰিব লাগে গোটেই মোবাইল স্ক্ৰীণত দেখাই আছোঁ এতিয়া মোবাইল স্ক্ৰীণ আপোনালোকে চাওক ইয়াতে দেখিছে এমাউণ্টটো আই মেড 7000 অনলি 20 মিনিট আৰু ইয়াতে আপোনালোকে ৰিচাৰ্জ কৰিব লাগিব 100 টকা 100 টকা ৰিচাৰ্জ কৰিব লাগিব ইয়াতে মই ডাৰ্ক মেছেজ টাইগাৰ খেলি আপোনালোকক দেখাই আছোঁ ইয়াতে ধুনীয়াকৈ অলপ অলপ কেয়াৰফুলি আপোনালোকে খেলিব মই এতিয়া টাইগাৰ লগাই দিলোঁ 100 টকা এতিয়া আপোনালোকে থ্ৰী এক্স প্ৰেডিকশ্যন কৰিব লাগিব তো 100 টকা লগাই মই হাৰি গৈছোঁ বেড লাক দেন মই এবাৰ লগাম 300 টকা আৰু থ্ৰী এক্স প্ৰেডিকশ্যন 300 টকা লগাই দিছোঁ টাইগাৰত কি হয় চাওঁ তো দেখিছে বেটিং ষ্টাৰ্ট মই এবাৰ হাৰি গৈছোঁ তো হাৰি আছোঁ দেন এবাৰ মই লগাম 900 থ্ৰী এক্স প্ৰেডিকশ্যন 900 300 900 তো 900 লগাই দিছোঁ টাইগাৰত তো এবাৰ চাওঁ তো গাইজ দেখিছে মই পুৰা জিকি গৈছোঁ দেন মই এবাৰ লগাম আৰু 100 টকা তো টাইগাৰত 100 টকা লগাই দিলোঁ তো এবাৰ দেখিছে মই জিকি গৈছোঁ দেন মই আকৌ লগাম 100 টকা টাইগাৰত তো এবাৰ মই হাৰি গৈছোঁ দেন মই এবাৰ লগাম টাইগাৰত 300 টকা তো এবাৰ দেখিছে গাইজ মই পুৰা জিকি গৈছোঁ দেন আপোনালোকে এই পইচাখিনি থাকে উইড্ৰ কৰি ল'ব পাৰিব ইয়াতে আপোনালোকৰ ইউ পি আই আছে বেংক আছে আপোনালোকে এমাউণ্টত এমাউণ্টত বহি পইচা উইড্ৰ কৰিব পাৰে আৰু ইয়াতে আপোনালোকে ফাৰ্ষ্ট চাইন ইন কৰাৰ লগে লগে 41 টকা এটা পাই যাব তো ধুনীয়াকৈ আপোনালোকে বিন্দাছ গেম খেলি পইচা ইনকাম কৰিব পাৰিব মোৰ ভিডিঅ' ডেচক্ৰিপশ্যনত আৰু পিন কমেণ্টৰ লিংকটো দিয়া আছে যাওক আৰু ডাউনলোড কৰি লওক দামী ইটছ তোমাৰ বেইনটো বেয়া হ'ল নে কি এইটো কি ফুটিহে পাইছে চাচোন বাৰু পানী নেদেখা চলিটো হয় পানী নেদেখা চলিটো ইয়াৰ পানী দেখা পাই পেলাই পাগল হৈ গৈছেগৈ হাৰি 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 ঘৰলৈ গৈ আছো মই মাছ মাৰা কিবা মাৰা কৰি থাকা মই ধুনীয়াকৈ ঘৰলৈ গৈ আছো ঘৰলৈ গৈ আপোনালোকক মই পুখুৰী অৱস্থাটো দেখাইছো আৰু খেতি বাতিখিনি অৱস্থা দেখাইছো কিন্তু আমাৰ যিখিনি কঠীয়া আছে কঠীয়া গোটেইখিনি পানীৰ তলত গুচি গ'লগৈ নোৱাৰ তলত নোৱাৰ আছে নোৱাৰে বুলি কাটিছে পূজা কাটক ভালে পাইছো কাটক তো কোনে আহিব মাছ মাৰিব বহুত ডাঙৰ ডাঙৰ মাছ পাব আজি ৰাতি বিন্দাচ খাম আপোনালোকে যদি ভাত খাব মন গৈছে পূজাই জাকৈ মাৰি থোৱা মাছে ধুনীয়াকৈ আহিব পাৰে ক'ত মাছ ই চি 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 এনেই কিবা একোবাৰ মাছ পালে সি আৰু এতিয়া আপোনালোক আমাৰ পুখুৰীটো কেনেকুৱা ধৰণৰ অৱস্থা হৈ আছে তাকে দেখুৱাবলৈ চেষ্টা কৰিম আৰু পুখুৰীলৈ যোৱা ৰাস্তাটোত কিমান পানী আছে দেখিছে আৰু পানী ফালি ফালি এতিয়া যাম মই
আপোনালোকে দেখা আছে পুখুরীত কিমান মানে মাছ বরবাদ পুরা মাছ বরবাদ হয়ে গেছে আর কি বলি কম তো এটা দেখা আছে রাস্তার সাল্লা এনেকুয়া অবস্থা আমার পুখুরীটো এইটো চাও দেখিছে আমার পুখুরীটো বর্তমান পুরা সেফটিত হয়ে আছে চাও কিন্তু বাকি যা পুখুরী আছে গোটে পুখুরীবিল পুরো ধ্বংস মাছ চাছ ওলাই যায় মানে একদম কিন্তু আমার পুখুরীটো অল্প সেফটি হয়ে আছে সেফটি মানে কি আর বেশি সেফটিও নয় জাল চাল পুরো তৈরি করে থাকে দিয়া আছে জাল চাল তৈরি থাকার কারণে মানে অল্প সেফটি হয়ে আছে দেখিছে নহলে এপিনে মাছ চাছ পুরো ওলাই গলগে হয় এটা পুখুরীটো আমার পুখুরীটো এইটো আর সেইপিনে এই সেই সেই সাইডে যদি জাল নিদিলে হয় মাছ সব ওলাই করে সব গুছি গলগে হয় তো চাও তথাপি মানে অল্প সেফটি হয়ে আছে যদি আজি রাতিটোর ভিতর যদি পানি আজি রাতির ভিতর যদি আর পানি বেশিকে বাহি যায় দেন অল্প গন্ডগোলে আছে জালেনো কি রখাব হ্যাঁ জালে রখাব নয় তো ওলাই গুছি যাব যদি আর বেশিকে বাহি থাকে মানে এটা কি বলি কম বেলেগ সাইডে পানি কমিছে কিন্তু আমার সাইডে পানিটো বেশিকে বাহিছে হে তো চাই থাকক এটা মানে খবর এটা আহিছে যে মাথাউরি বোলে কিবা ভাঙিছে তো তো আগে আপনার দেখা মাথাউরিটো কত কেন ভাঙিছে চাওগে যদি সচাকে ভাঙিছে মাথাউরিটো দেন একদম বহুত ডাঙর এটা কি বলি কম মাথাউরিটো ভাঙা নাছিল গোটেই মাথাউরি না ভাঙার কারণে মানে পানির বহুত জায়গা বগাই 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 লাহে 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 ই আজি এই পরিস্থিতি হয়েছে যদি মাথাউরিটো ভাগিলে হয় দেন বহুত এটা বেয়া পরিস্থিতি হয় কিন্তু বর্তমানে এটা মাথাউরি মানে কিবা এটা ঘটিছে বলে শুনিছো বহুত মানুষ গৈ আছে রাস্তাত তো তাকে তাকে তাতে তালে চাবলে যাম আপনাদেরকে দেখাম কি হয়েছে কি নাই তারপর আমার ঘর আমার ঘরটো কিমান সেফটি হয়ে আছে তারপর আপনাদের দেখাম মাথাউরির পর গুছি আহি তো ভিডিওটো পুরো কন্টিনিউ চাই থাকো এটা পুরো ভয়ানক খবর আহি গেছে ইতিমধ্যে বেশিকৈ অল্প মানে পরিস্থিতি অল্প ভয়াবহ হব মানে মানুষ পুরো হুলস্থুল লাগি আছে এপিনে চাও পুরা মাথায় শিকি গেছে না শিকি গেছে শিকি যোৱা নাই ন এতিয়াও তলব এনে আছে মালটো ভিতর ভিতর হাই গল আও ফালি গেল তো শেষে তার মানে রখাব কারণে পুরো প্রচেষ্টা করে আছে এপিনে মানুষবিল আর তোমার যে আজি বিয়া তুমি ইয়াত কি করে আইসা ফিউ মোমেন্টস লেটার এসা অলপ আগত নামি আছিলোঁ যে পানীখিনি এইখিনি পানীখিনি আৰু আপোনালোক কৈছিলোঁ যে ঘৰৰ কেনেকুৱা অৱস্থা সেইটো আপোনালোকে দেখাম তো দেখাই আছোঁ আপোনালোক এইটো ৰাস্তা আৰু আমাৰ ঘৰটো চাওক এইটো পানী অলপো নাই বিশেষকৈ আৰু এই যিখন পথাৰ আছে ন আগপিনে যিখন পথাৰ আছে পথাৰখন পাৰ হৈ আহিব লাগিব তেতিয়াহে আমাৰ ঘৰ পানী পাব যিটো ইম্পচিবল যিটো মানে সম্ভৱ নহয় কেতিয়া এইটো পাৰ হৈ আহিব আৰু বহুত ডাঙৰ পানী আহিব লাগিব তেতিয়া এইটো পাৰ হৈ আহিব ন ঘৰ ঘৰত বিশেষকৈ একো পানী নাই আৰু মই দেখাই দিছোঁ চাওক ঘৰত একো পানী চানি নাই কিন্তু বাকী ঘৰৰ আমাৰ ঘৰত যি অপজিট ছাইড মানুহকেইঘৰ আছে সেইকেইঘৰত কিন্তু পূৰা পানী পাইছে সেইকেইঘৰ মানুহত যিকেইঘৰ এনেকৈ এইটো এইটো লাইনত যিকেইঘৰ মানুহ আছে পানী পানী পাইছে কিন্তু ৰাস্তাটো ইপাই যিবিলাক মানুহ আছে সেইবিলাক মানুহৰ মানে পানী নাই তো এতিয়া পূজাই যিকেইটা মাছ মানে কি হ'ল জাকৈত মাৰি আনিছে এইকেইটা চাওক কেইটা মাছনো এটা দুটা তিনিটা চাৰি পাঁচ ছয় সাত আঠ ন দহটামান দহটাও নহ'ব ইমানখন মাছ মাৰি আনিছা তুমি হা চাওঁ চাওঁ মুখখন চাওঁ ইমানখন মাছ মাৰি আনিছা তুমি বাপৰে চাওক আমাৰ ঘৰৰ আগফালে থকা মানুহবিলাকৰ ঘৰত পানী ছিগিছে আৰু আমাৰ ঘৰ এইটো আমাৰ ঘৰ পানী নাই আগপিনে থকা মানুহকেইঘৰত পানী মানে পুৰা এতিয়া আমি পুরা গা পা ধুই কৰি ওলাই কৰি ৰেডি হৈ গৈছো আৰু এতিয়া যাম পুরা বিয়া এখন খাবলৈ বুয়া বিয়া হয় মাহি ল'ৰাটো বুয়া বিয়া তো আমাৰ ঘৰৰ পৰা বেছি দূৰত নহয় অলপমান দূৰত আছে পানী হৈ আছে বুলি শুনিছোঁ কেনেকুৱা কেনেকৈ পাতিছে বিয়াখন মানে পানী হৈ আছে যিহেতুকে এনেকুৱা পৰিস্থিতিত ন সৰু সুৰাকে তো এতিয়া আমি মাহীহঁতৰ ঘৰলৈ বিয়া খাবলৈ গৈ আছোঁ বুঢ়া বিয়া বহুত ডাঙৰ বিয়া নহয় সৰু বিয়া মানে গাঁৱৰ নিয়ম নীতি হিচাপত মানে বিয়া যে হৈছে তাত স্বীকৃতি পায় আৰু সেইটোৰ পিছত আৰু ধুনীয়াকৈ সেইখন তেনেকুৱা এখন বিয়া আৰু আমি অলপ এনেই তাতে ফূৰ্তি ফাৰ্তা কৰিলোঁ পানীত আমি বিশেষকৈ তাতে পাম পানী বিশেষকৈ আমি মানে নাপাওঁ এইবছৰ জাষ্ট অলপমান এনেকৈ পালোঁ তাতে অলপমান ধেমালি কৰিলোঁ তাকে আপোনালোকে বেয়াকৈ কমেণ্ট চমেণ্ট নিদিব আৰু আমি বিশেষকৈ অলপমান এইবাৰ বিশেষকৈ আমি মানে মানুহক ইয়াৰ আগৰপৰা যিটো দুমাহ এমাহৰ আগত যিটো আহিছিল তাত আমি অলপমান সহায় কৰিলোঁ মানুহক কিন্তু এইবাৰ তেনেকৈ সহায় কৰিব পৰা নাই ভাবিছোঁ কিবা অলপ সৰু সৰুকৈ হ'লেও দিম কিমান মানুহখিনি বহুত মানুহে খেতি বাতি বহুত অনিষ্ট হৈছে বহুত ক্ষতি হৈছে মানে
লস হইছে আৰু সময় আৰু ঘৰটো থাকিব পৰা নাই পানী কাৰণে ইমান মানুহ বিলাকে ইমান মানে কষ্ট আছে ন বহুত দুৰৱস্থা হৈছে অৱস্থাটো বেয়া হৈছে আমাৰটো ইমান আমাৰ হেৰি নাই ন আমি যিখিনি পাৰো কমকে তেওঁ কিবা সহায় কৰিম বুলি ভাবি আছোঁ অলপমান মানুহ এখাজ খাব পালে বহুত দিয়া শুনা ন এনেকুৱা এটা পৰিস্থিতিত তো তাকে এতিয়া গৈ আছোঁ মাহীহঁতৰ ঘৰলৈ তো বিয়া ঘৰটো পানী বোলে কেনেকৈ বিয়াখন পাতিছে কি হৈছে নাই নাজানো তো দেখামগৈ তো চাই থাকক দেখিছে বিয়া ঘৰত কিমান মস্ত মস্ত পানী মানে এইপিনে ৰবাখন তৰি থৈছে ৰবাখন তৰাত পানী চানি নাই আৰু এইপিনে পানী এইপিনে আমাৰ কইনাজনী এইজনীয়ে কইনাজনী লুকাই আছে আমি আহি পালে মানে বিয়াখন খতমে হৈ গ'ল মানে পানীৰ কাৰণে ধুমাধুম মানে একদম আয়োজন কৰি শেষ কৰি দিছে এতিয়া ভিতৰলৈ গৈ আছোঁ এয়া আমাৰ বিয়া ঘৰত ঘৰৰ ভিতৰলৈ পানী চাওক এয়া পাকঘৰ চাকঘৰ চব পানী হৈ গৈছে একদম সেইপিনে দেখিছে এয়া পানী চাওক ঘৰৰ ভিতৰত পানী খালি এয়া ফ্ৰণ্টৰ ৰুমকেইটা মানে পানী হোৱা নাই আৰু বিয়া খাই আহিলোঁ মানে কি হয় বুজা বোৱা বিয়া যে হয় গাঁৱৰ মানে সৰুকৈ এটা মানে নিয়ম এটা কৰে আৰু বিশেষ পানীৰ কাৰণে সোনকালে কৰি নিয়মটো শেষ কৰি থ'লে আৰু এইপিনে এই মানুহঘৰ চাব আপোনাৰ পানী একদম জলত আৰু এইখিনিতে বহুতে আমি বুজাই মই উঠি আছিলোঁ হয় তেতিয়া হাই কৰি দে আৰু আজিৰ ভিতৰত এইখিনিতে সামৰণি মাৰি দিওঁ তো আজিলৈ বাই বাই তাৰপৰা